মই কথা কব লাগে নে নালাগে লাগে যদি মনে মনে নাথাকে অলপ চাইলেণ্ট যদি মই কথা কব লাগে চাইলেণ্ট যাব লাগিব ঠিক আছে দহ মিনিট দহ মিনিট চাইলেণ্ট ঠিক আছে আজি আমাৰ ঈদ হৈ গল আজি বহাগ বিহু গোসাঁই বিহু বুলি কয় মই সকলোকে বহাগ বিহুৰ শুভেচ্ছা যাচিছো আজি আপোনালোকে জানে যে ঊনৈশ তাৰিখে আমাৰ কাজিৰঙা লোকসভা সমষ্টিত ভোটদান হ'ব আগতে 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 বিন্যাকান্দি বা যমুনা মুখ নগাঁও লোকসভাত আছিলে কিন্তু ভিডিঅ' কৰিম এইবাৰ এক মিনিট চাইলেণ্ট বাবা চাইলেণ্ট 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 নহ'লে মই বেয়া পাম কিন্তু চাইলেণ্ট এক মিনিট আগতে আমাৰ যমুনামুখ সমষ্টি নগাঁও লোকসভা সমষ্টিত আছিলে এতিয়া এইবাৰ এইবাৰ নগাঁও লোকসভা সমষ্টিৰ জেগাত এই যমুনামুখ সমষ্টিৰ নাম নতুনকৈ বিনাকান্দি হ'ল আৰু এই সমষ্টি বৰ্তমান কাজিৰঙা লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হ'ল আগতে লাহৰিঘাট মৰিগাঁও জাগিৰোদ নগাঁও ব্ৰহ্মপুৰ হোজাই লামনিং যমুনামুখ মিলি নগাঁও লোকসভা চিট হৈছিলে এইবাৰ কাজিৰঙা লোকসভা চিট গোলাঘাট জিলা কলিয়াবৰ বৰহ্মপুৰ বীনাকান্দি হোজাই আৰু লামডিং মিলি নতুনকৈ গঠন কৰা হৈছে আৰু প্ৰথমবাৰ যমুনামুখ বা বীনাকান্দি ৰাইজে কাজিৰঙা লোকসভা চিটত ভোট দিব আপোনালোক আপোনালোক সকলোৱে জানে যে দিল্লীত নৰেন্দ্ৰ মোদী হাণ্ড্ৰেড পাৰ্চেণ্ট চৰকাৰ কৰিবই ৰাহুল গান্ধী ৰাহুল গান্ধী চাইলেণ্ট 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 ৰাহুল গান্ধী আৰু কংগ্ৰেছ পাৰ্টি ভাৰতত পাঁচশ বিয়াল্লিছটা লোকসভা চিট আছে আৰু কংগ্ৰেছ পাৰ্টী লাষ্ট টাইমো পঞ্চাছ পাৰ কৰা নাই আৰু এইবাৰো পঞ্চাছ পাৰ নকৰে কংগ্ৰেছ পাৰ্টীক ভোট দিয়া মানে আমাৰ ভোটটো এনে মাটিত পৰি গল ঠিক আছে কিন্তু যদি আমি বিজেপিক ভোট দিওঁ তেতিয়াহলে আমাৰ ভোটটো কামত আহিব এজন এজন মানুহৰ যেতিয়া ঘৰত বেমাৰ হয় কাম হোৱা দৰৱ দিব লাগে নে কাম নোহোৱা দৰৱ দিব লাগে ত আজি আমাৰ ভাৰতত কাম হোৱা দৰৱ হৈছে নৰেন্দ্ৰ মোদী আৰু বেকাৰ দৰৱ হৈছে ৰাহুল গান্ধী কাম নোহোৱা দৰৱ হৈছে ৰাহুল গান্ধী বেমাৰ হলে ৰাহুল গান্ধীৰ পিল খাই থাকিলেও বেমাৰ ভাল নহব আৰু নৰেন্দ্ৰ মোদীৰ এটা ছট বিল খালেই বেমাৰটো ভাল হৈ যাব এতিয়া এতিয়া আপোনালোকে চিন্তা কৰক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক ৰেচন কাৰ্ড দিছে মোদীৰ ৰেচন কাৰ্ডত আমি পাঁচ কেজিকৈ চাউল পাওঁ ঘৰত আমি মোদীয়ে দিয়া আমি ভাত খাওঁ আৰু আমি কাম কৰিবলৈ যাওঁ যিজন মানুহে আমাক বিনা পইচাত অন্ন দিছে সেই মানুহজনক আমি সদায় সেই মানুহজনৰ ভাল আমি চিন্তা কৰিব লাগিব আজি আজি আপোনালোকে চিন্তা কৰক প্ৰধানমন্ত্ৰী মোদী আমাক ৰেচন কাৰ্ড দিছে যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে তাৰ যদি বেমাৰ হয় এই ৰেচন কাৰ্ডটো হস্পিটেলত দেখালে পাঁচ লাখ টকালৈকে আমি ফ্ৰী মেডিকেল ট্ৰিটমেণ্ট পাওঁ ইমান দিনে আমাৰ নগাঁৱত মেডিকেল কলেজ আছিলে গুৱাহাটীত মেডিকেল কলেজ আছিলে কিন্তু হোজাই তাৰো আমাৰ যমুনামুখত কোনো মেডিকেল কলেজ নাছিলে এইবাৰ আমি সজাই আৰু আপোনালোকৰ ডিষ্ট্ৰিক্টত এটা নতুন মেডিকেল কলেজ আমি বনাম যেতিয়া এই মেডিকেল কলেজ বনাম গৰীব মানুহে ভাল কৰি ট্ৰিটমেণ্ট লব পাৰিব আৰু গৰীব মানুহে ট্ৰিটমেণ্ট কৰিব পাৰিব এইবাৰ আমি কি কৰিব খুজিছো আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড আছে নাই হাত ডাঙৰ আছে মা তোমাৰ বাৰীতে আছে ঠিক আছে আৰু লাগে আছেনে নাই ঘৰত অ এইবাৰ যাৰ যাৰ ঘৰত সেই সেই পৰিয়ালে এইবাৰ এটা এটা অৰুণোদয় আঁচনি পাব ঠিক আছে যাৰ ঘৰত চাইলেণ্ট থাকিব কৈছো মই ভাষণৰ পিছত হেণ্ডছেকন ফৰ্টি মোক হবি চৌধুৰী কৈছে যে যমুনা মুখ সমষ্টিত ফৰ্টি নাইন থাউজেণ্ড ৰেচন কাৰ্ড আছে ঠিক আছে তাৰমানে ফৰ্টি নাইন থাউজেণ্ড ফেমিলিত পাঁচ কেজি পাঁচ কেজি আমাৰ চাউল আহে এতিয়া ফৰ্টি নাইন থাউজেণ্ড অৰুণোদয় আহি যাব প্ৰত্যেক মাহত চাৰে বাৰশ টকা বেংক একাউণ্টত সোমাব দহ তাৰিখ মোদী কৃষক সন্মান নিধি দুই হাজাৰ দুই হাজাৰ দুই হাজাৰ ছয় হাজাৰ টকা আমাক দিয়ে লগত বেমাৰ এই ছাতিতা বন্ধ লগত আমাক বেমাৰ হলে পাঁচ লাখ টকা দিয়ে আৰু এইবাৰ আমি আৰু ডিচাইড কৰিছো যে আমাৰ অসমত যিমান আছে আমি দহ হাজাৰ টকাকৈ আমি সোমাই দিম চবৰ বেংক একাউণ্ট লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিছেনে নাই কৰিছে কোনে কোনে কৰিছে হাত ডাঙৰ এই লৰাবিলাক হাত নাডাঙিবি ঠিক আছে চবৰ ঘৰতে দহ হাজাৰ টকা ইলেকশ্যনৰ পিছত বেংকত পুতুং কৰি সোমাই যাব ঠিক আছে তাৰপিছত এইবাৰ আমাৰ গভৰ্ণমেণ্ট চাকৰি মই চিফ মিনিষ্টাৰ হোৱাৰ পিছত এক লাখ গভৰ্ণমেণ্ট চাকৰি দিলো প্ৰথমবাৰ হিন্দু হওক মুছলমান হওক খ্ৰীষ্টিয়ান হওক এক টকা ঘোচ নিদিয়াকৈ চৰকাৰী চাকৰি পাইছে পাইছেনে নাই কংগ্ৰেছ পাৰ্টি থাকোতে একটা চাকৰি কাৰণে দালালক পাঁচ লাখ ছয় লাখ টকা দিব লাগিছিলে আজি চাকৰি কোনে পায় ৰিক্সালা লৰা ঠেলালা লৰা আজি চাকৰি পাই গৰীব দুখীয়া মানুহৰ লৰা এতিয়া মই এক লাখ চাকরি দিয়া হয়ে গেল এনাউন্স করেছো যে ইলেকশনের পিছত আর পঞ্চাশ হাজার সরকারি চাকরি আমি দিম ঠিক আছে ইয়াতে কলেজত কোন কোন যায় হাত ডাং সব কলেজত যাও কলেজ আছে না নাই কোনটা কলেজ মোরাজার

কে কলেজ তো লাগে হ্যাঁ কোনটো জায়গায় আগত কত আছে কলেজ বিঘা আগত কত আছে দূরত আছে আচ্ছা হাবিব মোহাম্মদ এমএলএ বনায় 22 বিঘা মাটি আছে কি কলেজ ইয়াত লাগিব নাকি বাপৰে সঁচাই লাগিব ঠিক আছে মই চাই দিম হ'ব এতিয়া এতিয়া আৰু এটা কথা মনত ৰাখিব কংগ্ৰেছৰ যেতিয়া গভমেণ্ট থাকে কংগ্ৰেছৰ গভৰ্ণমেণ্ট থাকিলে অসমত বঙালী অসমীয়া কাজিয়া হয় হিন্দু মুছলমান কাজিয়া হয় আৰু জনজাতীয় অজনজাতীয় লোকৰ কাজিয়া হয় আজি তিনি বছৰ বিজেপিৰ গভৰ্ণমেণ্ট আছে মানুহ শান্তিত আছে নে নাই আছে নে নাই সেইকাৰণে আমি কাক ভোট দিব লাগিব বিজেপি গভৰ্ণমেণ্টৰ দিনত সকলো মানুহে সমান সুবিধা পায় নে নাপায় মোদীজীয়ে চবকা স্বাথ চবকা বিকাশ কয় নে নকয় সে কারণে শ্রদ্ধা রাইজ এইবার কংগ্রেসর কেন্ডিডেটটা বেকার হিট নিজিকে কংগ্রেস জিকিব নেকি হিট অলরেডি ফেল আর পাস কোন কৰিব বিজেপি পাস কৰি আছে মই আকৌ আহিব লাগিবনে নাই দাৱাত দিছে হব ঠিক আছে মই আকৌ আহিম ইয়াতে মোৰাঝাৰত বেংক নাই হয় নে নহয় বেংক ৰাস্তা যি আছে মই চাই দিম খালি মোৰ একটাই ৰিকুৱেষ্ট এইবাৰ যাতে সকলোৱে বিজেপিক ভোট দিয়ে হব হব ইয়াতে রাস্তার অবস্থা বেয়া রাস্তা লাগে ব্যাংক লাগে মই ব্যাংক হব হব ঠিক আছে এতিয়া লগত আকো একবার কব ভারত কে নেন্দ্র মোদী হাবিব চৌধুরী হাবিব চৌধুরী আচ্ছা ঠিক আছে চবকে মামা প্লিজ হেল্প মি কি হেল্প লাগে তোক দেখন দেণ্ডাম ৰেলৱে আণ্ডাৰপাছ এইটোতো মই এনাউন্স কৰি দিলো সকলোৱে বিজেপিক দিবনে ৰয় বিজেপিক দিবনে ৰয় দিব যদি বিজেপিক ভোট দিয়ে মই মোৰাজাৰ আকৌ আহিম হব ঠিক আছে তেতিয়াহ'লে সকলোকে মই আকৌ এবাৰ নমস্কাৰ জনালো ধন্যবাদ জনালো আৰু ঊনৈশ তাৰিখে মেচিনত চবেই পদুম ফুলত মাৰিব লাগিব হব হৈ যাব ঠিক আছে মোৰ লগত আকৌ এবাৰ কব নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী বিজেপি বিজেপি বিজেপি